नमस्कार बंधु बान्धवी सकल मोर यूट्यूब चेनेल तोलै आपनालोकक पुनर्बार स्वागतम जनाइछो। आजि मय डिब्रुगढ़ यूनिवर्सिटी बीएड कमन एन्ट्रेन्स टेस्ट 2018 ৰ পেপাৰ খনৰ পৰা ৰিজনিংৰ কেতামান ইম্পৰ্টেন্ট কোৱেশ্চন ডিসকাস কৰিম। সো ভিডিওটো লাষ্টলৈকে চাই যাব আৰু যদিহে মোৰ চেনেলটোলৈ আপোনালোকে নতুনকৈ আহিছে তেন্তে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ফার্স্ট কোৱেশ্চনটো সক ইন সার্টেন কোড ল্যাঙ্গুয়েজ 481 মিন্স স্কাই ইজ ব্লু, 246 মিন্স সি ইজ ডিপ এন্ড 698 মিন্স সি লুকস ব্লু, দেন হোয়াট নাম্বার ইজ দ্য কোড ফর সি। সো কোয়েশনটোত কৈছে যে 481 মানে হৈছে স্কাই ইজ ব্লু। ওকে, স্কাই ইজ ব্লুৰ কোডটো হৈছে 481। নেক্সট সি ইজ ডিপৰ কোডটো হৈছে 246 আৰু সি লুকস ব্লু ইয়াৰ কোডটো হৈছে 698। এতিয়া আমি সি এসি ৱৰ্ডটোৰ কোডটো উলিয়াব লাগে। ওকে, সো ইয়াৰ আনসারটো কৰিবৰ বাবে ফার্স্ট আমি কোড আৰু সেন্টেন্স কেইটা লিখি লম। 481 হৈছে স্কাই ইজ ব্লুৰ কোড। ওকে, 246 হৈছে সি ইজ ডিপ ইয়াৰ কোড আৰু 698 হৈছে সি লুকস ব্লু ইয়াৰ কোড। ওকে, সো এতিয়া আমি সিৰ কোডটো উলিয়াব লাগে। ওকে, সিৰ কোডটো উলিয়াব লাগে। সো ইয়াত চক ফাৰ্ষ্ট কোডটো আৰু ছেকেণ্ড কোডটো চক, ইয়াত 4 এই ডিজিটটো কমন আছে। সো একেধৰণে এই দুটা সেন্টেন্সত চক ইজ এই ৱৰ্ডটো কমন আছে, ডেট মিন্স ইজৰ কোড হব 4। ওকে, নেক্সট চক ফাৰ্ষ্ট কোডটোৰ লাষ্ট কোডটো, ইয়াত 8 এই ডিজিটটো কমন। একেধৰণে ফাৰ্ষ্ট সেন্টেন্স আৰু লাষ্ট সেন্টেন্সটোত চক, ইয়াত ব্লু ৱৰ্ডটো কমন, ডেট মিন্স ব্লুৰ কোড হৈছে 8। সো ফাৰ্ষ্ট কোডটোত 1 থাকি গল, ডেট মিন্স স্কাইৰ কোড হৈছে 1। ওকে, এতিয়া চক ছেকেণ্ড কোডটো আৰু থাৰ্ড কোডটো চক। ছেকেণ্ড কোডটোত 6 আৰু থাৰ্ড কোডটোত 6 এই দুটা ডিজিট কমন, আৰু ছেকেণ্ড আৰু থাৰ্ড চেণ্টেন্সত চি এই ৱৰ্ডটো কমন, ডেট মিন্স চিৰ কোড হৈছে 6। ওকে, সো সির কোডটো আমি পালো 6, ডেট মিন্স কোনটো অপশন কারেক্ট হব, অপশন সি টু কারেক্ট হব। ওকে, অপশন সি টু কারেক্ট হব। নেক্সট কোয়েশন টু সক, ইফ দিল্লি ইজ কোডেড এজ CCIDD, হাউ উড ইউ কোড মুম্বাই। দিল্লিৰ কোডটো দিয়া আছে, এতিয়া আমি মুম্বাইৰ কোডটো উলিয়াব লাগিব। ওকে, সো ফার্স্ট আমি আইডেণ্টিফাই কৰিব লাগিব যে দিল্লীৰ কোডটো CCIDD কেনেকে হল, ইয়াৰ পেটাৰ্ণটো কি। ওকে, সো সেই ছেম পেটাৰ্ণটো ইউজ কৰি পেলাই আমি মুম্বাইৰ কোডটো আইডেণ্টিফাই কৰিব লাগিব। সো ফার্স্ট আমি দিল্লীৰ কোডটো লিখি লম। দিল্লীৰ কোডটো হৈছে CCIDD। ওকে, সো ফার্স্ট আমি দিল্লীৰ কোডটো কেনেকে CCIDD হল তাৰ পেটাৰ্ণটো উলিয়াই লম। ওকে, সো ইয়াত চক ডিৰ পৰা 1 ষ্টেপ যদি আমি বেকৱাৰ্ড যাওঁ চি পাম, হয়নে? ইৰ পৰা 2 ষ্টেপ যদি আমি বেকৱাৰ্ড যাওঁ তেতিয়া চি পাম, এলৰ পৰা 3 ষ্টেপ যদি আমি বেকৱাৰ্ড যাওঁ আই পাম। ওকে, ইয়াত চক এলৰ পৰা 3 ষ্টেপ যদি আমি বেকৱাৰ্ড যাওঁ 1, 2, 3 আই পাম, হয়নে? এইচৰ পৰা 4 ষ্টেপ যদি বেকৱাৰ্ড যাওঁ ডি পাম, এইচৰ পৰা 4 ষ্টেপ যদি বেকৱাৰ্ড যাওঁ 1, 2, 3, 4 দেন ডি পাম। ওকে, আইৰ পৰা 5 ষ্টেপ যদি আমি বেকৱাৰ্ড যাওঁ দেন ডি পাম, এইটো হৈছে আই। আইৰ পৰা 5 ষ্টেপ বেকৱাৰ্ড 1, 2, 3, 4, 5 দেন ডি পাম, হয়নে? সো এইটো হৈছে পেটাৰ্ণটো। সো একেধৰণে আমি মুম্বাইৰ কোডটো উলিয়াব লাগিব। সো এমৰ পৰা 1 ষ্টেপ বেকৱাৰ্ড যাব লাগিব, দেন আমি কি পাম, এল পাম, হয়নে?
यूर परा टू स्टेप बैकवर्ड गले आमी की पाम एस पाम एमर परा थ्री स्टेप बैकवर्ड गले आमी जे पाम बी परा फोर स्टेप जदि आमी बैकवर्ड जाऊं देन एक्स पाम एतु होसे बी बी परा फोर स्टेप जदि बैकवर्ड जाऊं वन टू थ्री फोर एनके बैकवर्ड जाबो लागबो बी परा ओके सो आमी एक्स पाम ओके ए परा फाइव स्टेप बैकवर्ड गले आमी की पाम वि पाम आरु आई परा सिक्स स्टेप जदि आमी बैकवर्ड जाऊं देन सी पाम सो मुंबई कोड टू की होल एल एस जे एक्स वि सी सो कोनटो ऑप्शन करेक्ट हबो ऑप्शन सी टू करेक्ट हबो ओके ऑप्शन सी टू करेक्ट हबो नेक्स्ट क्वेश्चन टू सॉक लेट ए मीन्स माइनस बी मीन्स प्लस एंड सी मीन्स मल्टीप्लाइड बाय एंड डी मीन्स डिवाइडेड बाय द वैल्यू ऑफ 5a 5d 5b 5c 5 विल बी सो क्वेश्चन टू कैसे जे ए माने होसे माइनस बी माने होसे प्लस सी माने होसे मल्टीप्लाइड बाय डी माने होसे डिवाइडेड बाय एतिया आमी 5a 5d 5b 5c 5 एतु सिंपलीफाई करी यार वैल्यू टू की होबो आमी उलियाबो लागे ओके सो एतिया आमी एतु लिखि लम 5a 5d 5b 5c 5 नेक्स्ट 5a ए माने की बुली कसे माइनस सो माइनस देन 5 डी माने होसे डिवाइडेड बाय सो डी जगत आमी डिवाइडेड बाय पुट करिम नेक्स्ट 5 बी माने होसे प्लस सो बी ठाइत आमी प्लस पुट करिम 5 सी माने होसे मल्टीप्लाइड बाय सो सी ठाइत आमी मल्टीप्लाइड बाय पुट करिम ओके सो को 5 नेक्स्ट आमी एतिया सिंपलीफाई करিব লাগিব ओके सो आपन लोके एटा सिंपलीफाई करিব পারিবো হয়তো सो फर्स्ट আমি কি করিব লাগিব এটু করিব লাগিব 5 ডিভাইডেড বাই 5 সো 5 ডিভাইডেড বাই 5 কি হয় 1 দেন প্লাস 5 ইনটু 5 নেক্সট আমি কি করিব লাগিব এতিয়া মাল্টিপ্লাই করিব লাগিব সো 5 5 জৰ কিমান হয় 25 ওকে নেক্সট আমি কি করিব লাগিব প্লাস করিব লাগিব ওকে নেক্সট আমি 5 আৰু 25 প্লাস কৰিব লাগিব সো কিমান পাম 25 প্লাস 5 30 নেক্সট মাইনাস 1 এতিয়া আমি কি কৰিব লাগিব লাস্ট স্টেপ হৈছে আমি মাইনাস কৰিব লাগিব সো 30 মাইনাস 1 29 সো আমি ইয়াৰ ভ্যালুটো পাই গলো ইয়াৰ ভ্যালুটো কি হয় 29 ওকে দ্যাট মিন্স কোনটো অপশন কৰেক্ট হ'ব অপশন এ টু কৰেক্ট হ'ব ওকে नेक्स्ट क्वेश्चन टू सॉक एतु एटा ब्लड रिलेशनर क्वेश्चन होय ए इज द ब्रदर ऑफ बी एंड सी डी इज द मदर ऑफ बी वेयर एज ई इज द फादर ऑफ ए ऑन द बेसिस ऑफ दिस इन्फॉर्मेशन वन ऑफ द फॉलोइंग स्टेटमेंट्स इज नॉट ट्रू फाइंड इट आउट सो क्वेश्चन टू कइसे जे ए होसे बी आरु सी ब्रदर डी होसे बी मदर ओके আৰু ই হৈছে এৰ ফাদাৰ সো এটো এটা ইনফৰমেচন দিয়া আছে এটো ইনফৰমেচনৰ বেসিসত ইয়াত যোনটো চাৰিটা ষ্টেটমেণ্ট দিয়া আছে সেই চাৰিটা ষ্টেটমেণ্টৰ ভিতৰত এটা ট্ৰু নহয় এটা ফল্চ হয় সো আমি কোনটো শুদ্ধ নহয় সেইটো উলিয়াব লাগে অ'কে সো আমি ব্লাড ৰিলেচনৰ কুৱেশ্যনটো সলভ কৰিবৰ বাবে ফেমিলি ট্ৰি ড্ৰ কৰিবলগীয়া হয় অ'কে सो फेमिली ट्री तो ड्रॉ करा टाइमत आमि किसुमान सिम्बल यूज करू सो फर्स्ट आमि की सिम्बल कार कारणे यूज करू हेतु जानि लबो लागिबो ओके सो ब्लड रिलेशनर क्वेश्चन एटा सोल्व करिबार बाबे आपनलके फेमिली ट्री ड्रॉ करिबो लागिबो फेमिली ट्री ड्रॉ करि जदि आपनलके ब्लड रिलेशनर क्वेश्चन तो सोल्व करे तेंते आपनलकर आन्सर तो करेक्ट लबो ओके सो फेमिली ट्री ड्र कर टाइम किसान सिम्बल यूज करो सो मेलक मैं स्कुर डिनोट करो और फिमेलक मैं सार्कले डिनोट करो ओके और फादर मदार सन डाटारर रिलेशन तो मैं एडाल एरो डिनोट करो जोडाल एरो डाउनवर्ड पजिशन थके ओके
আৰু হাজবেণ্ড আৰু ৱাইফৰ ৰিলেচনটো মই এইটো চিম্বলে ডিনোট কৰোঁ ব্ৰাদাৰ ব্ৰাদাৰ ছিষ্টাৰ ছিষ্টাৰ বা ব্ৰাদাৰ ছিষ্টাৰৰ মাজৰ যোনটো ৰিলেচন সেইটো এই ডাবল হেডেড এৰোডালে মই ডিনোট কৰোঁ অ'কে চ' এতিয়া আমি এই ব্লাড ৰিলেচনৰ কুৱেশ্যনটো এটা ফেমিলি ট্ৰী ড্ৰ কৰি পেলাই চল্ভ কৰিম অ'কে চ' কুৱেশ্যনটোত ফাৰ্ষ্ট কৈছে যে এ ইজ দ্য ব্ৰাদাৰ অফ বি এণ্ড চি এ হৈছে বি আৰু চিৰ ব্ৰাদাৰ অ'কে ডেট মিনচ বি আৰু চি ইউ চিবলিংছ হয়নে বি আৰু চিৰ জেণ্ডাৰ ইয়াত দিয়া নাই তেনেহলেও বি আৰু চি ব্ৰাদাৰ বা ছিষ্টাৰ ছিষ্টাৰ কিবা এটা হয় বা ব্ৰাদাৰ ব্ৰাদাৰ কিবা এটা হয় অ'কে আৰু ইয়াত কৈ দিছে যে এ ইজ দ্য ব্ৰাদাৰ অফ বি এণ্ড চি চ' এ ইজ দ্য ব্ৰাদাৰ অফ বি এণ্ড চি আমি জানো যে ব্ৰাদাৰ ব্ৰাদাৰ ছিষ্টাৰ ছিষ্টাৰ বা ব্ৰাদাৰ ছিষ্টাৰৰ ৰিলেশ্যনটো ডাবল হেডেড এৰোৱে ডিনোট কৰোঁ অ'কে চ' ইয়াত কি হ'ব এ ইজ দ্য ব্ৰাদাৰ অফ বি এণ্ড চি বুলি কৈছে চ' এ আৰু বিৰ মাজত আমি এই ডাবল হেডেড এৰোটো প্লেচ কৰিম অ'কে আৰু এ ইজ দ্য ব্ৰাদাৰ বুলি কৈছে ব্ৰাদাৰ মানে মেল হয়নে চ' এত আমি স্কুৱেৰ ড্ৰ কৰিম অ'কে এ হৈছে ব্ৰাদাৰ আৰু ব্ৰাদাৰ কি হয় এটা মেল হয় চ' সেইকাৰণে এত আমি স্কুৱেৰ ড্ৰ কৰিছো কাৰণ আমি মেলক স্কুৱেৰে ডিনোট কৰোঁ অ'কে আৰু বি আৰু চিত আমি একো মেল বা ফিমেল একো ড্ৰ নকৰোঁ স্কুৱেৰ বা চাৰ্কল একো ড্ৰ নকৰোঁ কাৰণ কুৱেশ্যনটোত বি আৰু চিৰ জেণ্ডাৰ দিয়া নাই অ'কে নেক্সট হওক ডি ইজ দ্য মাডাৰ অফ বি কি কৈছে ডি হৈছে বিৰ মাডাৰ চ' মাডাৰৰ লগত চন বা দাতাৰ ৰিলেশ্যনটো আমি এই ডাউনৱাৰ্ড এৰোটোৱে শ্ব' কৰোঁ হয়নে চ' ডি হৈছে বিৰ মাডাৰ আৰু মাডাৰ কি হয় এগৰাকী ফিমেল হয় আৰু ফিমেলক আমি চাৰ্কলে ডিনোট কৰোঁ অ'কে আৰু ডি হৈছে বিৰ মাডাৰ চ' এইটো চিম্বলে আমি ৰিলেশ্যনটো শ্ব' কৰিম অ'কে নেক্সট চাওক কুৱেশ্যনটোত হুৱেৰ এজ ই ইজ দ্য ফাদাৰ অফ এ আৰু এৰ ফাদাৰ কোন হয় বুলি কৈছে ই হয় বুলি কৈছে চ' ই কি হয় ফাদাৰ হয় ডেট মিনচ মেল হয় আৰু মেলক আমি স্কুৱেৰে ডিনোট কৰোঁ অ'কে চ' ই হৈছে এৰ ফাদাৰ এতিয়া চাওক এ আৰু বি কি হয় ছিবলিংছ হয় এ হৈছে বিৰ ব্ৰাদাৰ ডেট মিনচ আৰু চাওক বিৰ মাডাৰ হৈছে ডি ডেট মিনচ এৰো মাডাৰ হ'ব ডি চ' এৰ যদি ফাদাৰ হয় ই ডেট মিনচ বি আৰু চিৰো ফাদাৰ হ'ব ই হয়নে ডেট মিনচ ডি আৰু ই কি হয় হাজবেণ্ড আৰু ৱাইফ হয় হাজবেণ্ড আৰু ৱাইফৰ ৰিলেশ্যনশ্বিপটো আমি এডাল চিম্বলে আমি শ্ব' কৰোঁ অ'কে চ' ই আৰু ডিৰ ৰিলেশ্যনটো আমি শ্ব' কৰিবৰ বাবে এইটো চিম্বল ইউজ কৰিম চ' নেক্সট কি দিয়া আছে অন দ্য বেচিছ অফ দিছ ইনফৰমেশ্যন ওৱান অফ দি ফলোয়িং ষ্টেটমেণ্টছ ইজ নট ট্ৰু ফাইণ্ড ইট আউট চ' আমাৰ যোনটো ইনফৰমেশ্যন দিয়া আছিলে কুৱেশ্যনটোত আমি সেইটো বেচিছত ফেমিলি ট্ৰিটো ড্ৰ কৰিলোঁ এতিয়া এই ফেমিলি ট্ৰিটোৰ পৰা আমি চাই পেলাই এই চাৰিটা ষ্টেটমেণ্ট যোনটো দিয়া আছে চাৰিটা ষ্টেটমেণ্টৰ ভিতৰত এটা ষ্টেটমেণ্ট ট্ৰু নহয় নট ট্ৰু বুলি কৈছে চ' ৰং হয় মানে সেই ষ্টেটমেণ্টটো আমি উলিয়াব লাগে অ'কে চ' ফাৰ্ষ্ট ষ্টেটমেণ্টটো চাওক ডি ইজ দ্য ৱাইফ অফ ই কৈছে যে ডি ইজ দ্য ৱাইফ অফ ই চ' ডি ফিমেল হয় ই মেল হয় আৰু এই চিম্বলটো আমি হাজবেণ্ড এণ্ড ৱাইফৰ কাৰণে ডিনোট কৰোঁ হয়নে চ' ইয়াত কৈছে যে ডি ইজ দ্য ৱাইফ অফ ই ডি ইজ দ্য ৱাইফ অফ ই ডেট মিনচ এইটো ষ্টেটমেণ্ট একদম কাৰেক্ট হয় অ'কে চ' এইটো ষ্টেটমেণ্ট কাৰেক্ট হয় নেক্সট চাওক এ ইজ দ্য চন অফ ই কি কৈছে এ ইজ দ্য চন অফ ই হয়নে চ' এ কি হয় মেল হয় ডেট মিনচ চন হ'ব পাৰে আৰু ইয়াত কুৱেশ্যনটোতে কৈছিলে যে ই ইজ দ্য ফাদাৰ অফ এ ই ইজ দ্য ফাদাৰ অফ এ চ' এ ইৰ চন হ'বনে নহয় হ'ব আৰু আমি মেলক স্কুৱেৰ চিম্বলে ডিনোট কৰোঁ চ' এ এটা কি হয় মেল হয়নে ত' চন হয় কাৰ চন ইৰ চন হয়নে ইৰ চন হয় এ চ' ষ্টেটমেণ্ট টুটো কাৰেক্ট হয় নেক্সট ষ্টেটমেণ্ট চি টো চাওক বি ইজ দ্য ব্ৰাদাৰ অফ চি বি ইজ দ্য ব্ৰাদাৰ অফ চি বুলি কৈছে চ' এইটো আমি চাম পাছত নেক্সট লাষ্ট ষ্টেটমেণ্টটো ফাৰ্ষ্ট চাই লওঁ বোলক চ' ইয়াত কৈছে যে
A is the son of the. A is the son of the. Okay. E aru D jodi husband wife hoy aru E jodi er father hoy that means D er ki hobo mother hobo. So A D son hobo na hoy. Hobo. That means statement D two correct hoy. Itya statement C to sok B is the brother of C. B is the brother of C bili kose. Kintu question two B aru C gender dia nai. Okay, so ami kobo nwaru je B C brother e hoy ne sister e hoy. Okay, that means option C to correct no hoy. Option C junto statement he to correct no hoy. Okay, so kuntu answer hobo A B C D bitor A B C D bitor answer hobo option C. Option C junto statement he to correct no hoy. So option C statement is not true. Okay. Next question to sok. Etu eta blood relation re question hoy. Okay. Anil introducing a woman in a party said she is the wife of the grandson of my mother. How is Anil related to the girl? So question to koise je Anil e eta party egoraki mohilak introduce kori pelai koise je she is the wife of the grandson of my mother. Etia question to hol Anil aru he mohila gorakir major relation to ki. Okay, yar option saita dia ase father, grandfather, husband, ne father in law. Ami hetu solve kori uliabo lagibo. Okay, so apnaloke already gom pale je blood relationer question solve koribor babe ami family tree draw korilo. Okay, so yar information to dia ase she is the wife of the grandson of my mother. E information to use kori pelai ami family tree to draw korim. So family tree draw kora pisot ami gom pam je Anil aru he mohila gorakir majot relation to ki. Okay, so enoka type or blood relationer question ot information tur back side or pra ami family tree to draw koribola try koribo lage. Tetia ki hoy family tree to draw koribola easy hoy aru ami easily solve koribo paru. Okay, so it koise je she is the wife of the grandson of my mother. My mother, my মানে ইয়াত কাক বুজাইছে অনিলক বুজাইছে. ওকে, অনিল কি হয় মেল হয় আৰু মেল আমি স্কোয়ার সিম্বল টু ডিনোট কৰো. সাপোজ এটো অনিল হয় মাই মাদার মানে অনিলৰ মাক. সো অনিলৰ মাকক আমি অনিলৰ ওপৰত ড্ৰ কৰিম আৰু মাক কি হয় এগৰাকী ফিমেল হয় আৰু ফিমেলক আমি সার্কলে ডিনোট কৰো হয়নে. আৰু মাদার সনৰ মাজত रिलेशन टू अमी ए सिंबल टू डिनोट करू. ओके, डाउनवर्ड एरो. ओके, नेक्स्ट ऑक माय मदर ग्रैंडसन. नेक्स्ट आसे ग्रैंडसन. सो माय मदर्स ग्रैंडसन दैट मीन्स जदि एर सन होय धरिलक एतु एर सन. सो एर मदर और ग्रैंडसन हबो ना एतु हबो. So grandson's wife, she is the wife of the grandson. She is the wife of the grandson. So etu hoise grandson, grandson or wife. Ami janu je husband aru wife or relation to ami show koribo babe etu symbol use koru. Okay, so etu jodi husband hoy so wife, wife mane egoraki female aru female ok ami circle denote koru. Okay, so etia sok she is the wife of the grandson. She is the wife of the grandson of my mother. Of my mother mane Anil's mother. Holne etia information tu pra ami keneke family tree tu draw korilu apnaloke bujile. So etia sok question tu hoise how is Anil related to the girl. Etia Anil aru he mohila goraki jun goraki mohila ki party introduce kora disile. Okay, अनिल आरु हे महिला गुराकी माजर रिलेशन टू की. ओके, सो ए महिला गुराकी होसे अनिलर सनर वाइफ आरु अनिल होसे ए महिला गुराकी हस्बेंडर देवताक. दैट मीन्स अनिल आरु ए महिला गुराकी माजर रिलेशन टू की होय. अनिल होसे ए महिला गुराकी फादर इन लॉ होयने. सो ए बी सी डिर भर कपन करेक्ट हम अपन डि टू करेक्ट हम. ओके,
নেক্সট কুৱেশ্যনটো চাওক, এইটো এটা ৱৰ্ড এনালজিৰ কুৱেশ্যন হয়, অকে? সো ৱৰ্ড এনালজিৰ কুৱেশ্যনত আমি ৱৰ্ডৰ মাজৰ ৰিলেচনটো ফাৰ্ষ্ট উলিয়াই ল'ব লাগে। সো ইয়াত দিয়া আছে বুক কভাৰ, সো পেইণ্টিং কি হ'ব, ৱাল হ'ব নে কালাৰ হ'ব নে ব্ৰাছ হ'ব নে ফ্ৰেম হ'ব, অকে? সো ফাৰ্ষ্ট আমি কি কৰিব লাগিব, বুক আৰু কভাৰৰ মাজৰ যোনটো ৰিলেচন সেইটোনো কি আমি ফাৰ্ষ্ট আইডেণ্টিফাই কৰি ল'ব লাগিব। এতিয়া চাওক বুকৰ ওপৰত কি থাকে, কভাৰ থাকে, কভাৰে বুকখনক প্ৰটেক্ট কৰি ৰাখে, হয়নে? সো পেইণ্টিঙৰ ওপৰত কি থাকে, পেইণ্টিং এখনক প্ৰটেক্ট কৰিবৰ বাবে আমি কি লগাওঁ, ৱাল হ'বনে কালাৰ হ'বনে ব্ৰাছ হ'বনে ফ্ৰেম হ'ব। সো পেইণ্টিং এখনৰ ওপৰত কি থাকে, পেইণ্টিং এখনক প্ৰটেক্ট কৰিবৰ বাবে আমি ফ্ৰেম লগাওঁ, হয়নে? সো ইয়াৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি, ফ্ৰেম, অকে? নেক্সট কুৱেশ্যনটো চাওক, এইটো এটা ৰেংকিং টেষ্টৰ কুৱেশ্যন হয়। ইন এ ক্লাছ অফ 35 ষ্টুডেণ্টছ কিৰণ ইজ প্লেচড 7th from the bottom, whereas Sohan is placed 9th from the top. Mohan is placed exactly in between the two. What is Kiran's position from Mohan? So, etia ami answer to solve koribo lagibo. So, question 2, total student kiman diya ase class 2? 35. So, total students কিমান, 35, হয়নে? নেক্সট অফ কিৰণ ইজ প্লেচড 7th ফ্ৰম দ্য বটম, সো বটমৰ ফালৰ পৰা কিৰণৰ পজিচন হৈছে 7th আৰু টপৰ ফালৰ পৰা সোহানৰ পজিচন হৈছে 9th, সো সোহানস পজিচন ফ্ৰম টপ কিমান, 9th পজিচন। সো এতিয়া কিৰণৰ বটমৰ ফালৰ পজিচনটো দিয়া আছে, টপৰ ফালৰ পৰা পজিচনটো দিয়া নাই, সো আমি সেইটো উলিয়াই ল'ব লাগিব। তাৰ কাৰণে এটা ফৰ্মুলা আছে, টোটেল ইজ ইকুৱেলছ টু টপ পজিচন প্লাছ বটম পজিচন মাইনাছ 1। টোটেল মানে টোটেল ষ্টুডেণ্ট কিমান, 35। কিৰণৰ টপৰ পজিচনটো দিয়া নাই, সো আমি এক্স ধৰিম, আৰু বটমৰ পজিচনটো দিয়া আছে 7th, সো ইয়াত 7 লিখিম মাইনাছ 1, সো 35 ইজ ইকুৱেলছ টু এক্স প্লাছ 7 মাইনাছ 1 কিমান হয়, 6, সো এক্সৰ ভেলু আমি কিমান পাম, 35 মাইনাছ 6 ইজ ইকুৱেলছ টু 29, সো কিৰণছ পজিচন ফ্ৰম টপ কিমান, 29th, অকে? নেক্সট কুৱেশ্যনটোত কৈছে যে মোহন ইজ প্লেচড এক্সেক্টলি ইন বিটুইন দ্য টু, মানে মোহন কিৰণ আৰু সোহানৰ একদম মাজত আছে, অকে? সো বিটুইনৰ যোনটো পজিচন সেইটো উলিয়াবৰ বাবে আমি কি কৰিব লাগিব, সোহানৰ পজিচন আৰু কিৰণৰ পজিচন, টপৰ পৰা যোনটো পজিচন আছে সোহান আৰু কিৰণৰ, আমি প্লাছ কৰি পেলাই টুৰে ডিভাইড কৰিব লাগিব, তেতিয়া আমি মোহনৰ পজিচনটো পাই যাম টপৰ পৰা, অকে? সো মোহনছ পজিচন 9 প্লাছ 29 ডিভাইডেড বাই 2, অকে? সো 29 প্লাছ 9 38 ডিভাইডেড বাই 2 কিমান পাম, 19, সো 19 ফ্ৰম দ্য টপ, সো মোহন পজিচন হৈছে টপৰ পৰা 19, অকে? সো কুৱেশ্যনটো দিছে হোৱাট ইজ কিৰণ পজিচন ফ্ৰম মোহন, মোহনৰ পৰা মোহনৰ পজিচনটোৰ পৰা কিৰণৰ পজিচনটো কিমানত আছে, সো তাৰ কাৰণে আমি ফিগাৰ এটা ড্ৰ কৰি লওঁ, অকে? চাপ'জ এইটো হৈছে সোহনৰ পজিচন ফ্ৰম টপ উইচ ইজ 9th, অকে? চাপ'জ এইটো মোহনৰ পজিচন ফ্ৰম টপ উইচ ইজ 19th, আৰু চাপ'জ এইটো কিৰণৰ পজিচন ফ্ৰম টপ উইচ ইজ 29th, অকে? সো দ্য কুৱেশ্যনটো দিছে যে হোৱাট ইজ কিৰণ পজিচন ফ্ৰম মোহন, মোহনৰ পৰা কিৰণৰ পজিচন ক'ত আছে, অকে? সো তাৰ কাৰণে আমি কি কৰিব লাগিব,
किरणर जुन्तु पोजिशन 29 और मोहनर जुन्तु पोजिशन 19 हेतु आमी माइनास करिब लागिब 29 माइनास 19 आमी किमान पाम 10 ओके सो तार माने किरण किरणर पोजिशन टु मोहनर परा 10 तो आसे 10 पोजिशनत आसे सो एतिया सक फिगर टू सक 19 19 अपसत किया है 20 21 22 23 24 25 26 27 28 so figure 2 to 3 4 5 6 7 8 9 10 so figure 2 to ami gompaisu je figure 2 pora ami gompaisu je kirnor position mohonor para 10 position ase okay so কোনটো অপশন কারেক্ট হব অপশন এ টু কারেক্ট হব অপশন এ 10 এটো কারেক্ট হব ওকে সো বন্ধু বান্ধবী হকল এতিয়া লকে জিখনি মই বুজালো আপোনালোকে বুজি পাইছে না নাই প্লিজ মোক কমেন্ট কৰি জনাব আৰু অলপ যদিও বুজি পাইছো বুলি ভাবিছে আপোনালোকে তেনতে ভিডিওটো লাইক কৰিবলে না পাহৰিব আৰু যদি মোৰ চেনেলটো আপোনালোকে নতুনকে আহিছে তেনতে মোৰ চেনেলটো সাবস্ক্রাইব কৰি দিব এটা নেক্সট কোৱেশ্চনটো সব Six boys A, B, C, D, E, and F are marching in a line. They are arranged according to their height, the tallest being at the back and the shortest in front. F is between B and A. E is shorter than D but taller than C. Who is taller than A? E and F have two boys between them. A is not the shortest among them. Who is the tallest? সো কোয়েশ্চনটোত কৈছে যে ছটা লৰা এ বি সি ডি ই আৰু এফ এটা লাইনত মাৰ্চিং কৰি আহি আছে লাইন পাতি আহি আছে বা মাৰ্চ পাছ কৰি আহি আছে অকে আৰু তেহেঁতি কেনেকৈ এৰেঞ্জ হৈ আছে বেক চাইডে ওখখিনি আছে আৰু ফ্ৰণ্ট চাইডে চাপৰখিনি আছে অকে সো ধৰি লওক এইটো লাইনটো বেক চাইডে ধৰি লওক এইটো বেক চাইডে উখখিনি থাকিব ওকে আৰু ধৰি লওক এটো ফ্ৰণ্ট সাইড আৰু ফ্ৰণ্ট সাইডে সবতকে শর্টেষ্টটো থাকিব ওকে সো এটা কোৱেশ্চনটো কৈছে যে এফ ইজ বিটুইন বি এণ্ড এ এফ বি আৰু এ ৰ মাজত আছে বুলি কৈছে সো কোৱেশ্চনটো কৰিবলৈ আমি দুটা পসিবিলিটি ধৰি লম ওকে সো এটা সব কোৱেশ্চনটো কৈছে এফ বি আৰু এ ৰ মাজত আছে সো এটো আমি এনেকৈ লিখিব পাৰো যে এফ বি আৰু এ ৰ মাজত আছে হয়নে এনেকৈ লিখিব পাৰো নেক্সট অক ই ইজ শর্টার দেন ডি বুলি কৈছে ই ডি তকে শর্টার বুলি কৈছে সো বি এফ এ ৰ লগত একো কানেকচন আমি পোৱা নাই ই আৰু ডি ৰ সো এটো আমি এতিয়া কাৰণে ৰাখি দিছো নেক্সট অক বা টলার দেন সি এ সি যোনটো বি এফ এ ৰ লগত এ লেটাৰটো একো কানেকচন আমি পোৱা নাই সো এতিয়া কাৰণে এটো ৰাখি দিছো নেক্সট অক হু ইজ টলার দেন এ হু মানে কাক বুজাইছে সিক বুজাইছে মানে সি ইজ টলার দেন এ সো ইয়াত এ আছে সি ইজ টলার দেন এ বুলি কৈছে আৰু যোনখিনি উখ সেইখিনি আমি বেক চাইডে পুট কৰিব লাগিব সো সি আমি ইয়াত পুট কৰি দিম অকে আকৌ এই সেন্টেন্সটো চক ই ইজ শর্টার দেন ডি বা টলার দেন সি ই ডিতকে চাপৰ হয় কিন্তু চিটকে ওখ হয় চিটকে ওখ হয় কোন ই আৰু ওখখিনি আমি বেক চাইডে পুট কৰো সো ই আমি ইয়াত পুট কৰি দিম ওকে বুজি পাইছে নেক্সট অক ই ইজ শর্টার দেন ডি ই ডিতকে চাপৰ হয় দেট মিন্স ডি ওখ হয় সো ওখখিনি আমি বেক চাইডে পুট কৰো সো ডি ইৰ বেক চাইডত থাকিব ওকে নেক্সট অক ই এণ্ড এফ হেভ টু বয়জ বিটুইন দেম ই আৰু এফৰ মাজত দুটা লৰা থাকিব লাগিব সো ই আৰু এফৰ মাজত দুটা লৰা আছে ই আৰু এফৰ মাজত দুটা লৰা আছে ৰাইট নেক্সট অক এ ইজ নট দ্য শর্টেষ্ট এমং দেম এ সবতকে চাপৰ নহয় বুলি কৈছে এ শর্টেষ্ট নহয় বুলি কৈছে এইটো এৰেঞ্জমেণ্টত চক সবতকে আগত কোন আছে এ আছে আৰু সবতকে আগত থকাটো ফ্ৰণ্টত থকাটো সবতকে শর্টেষ্ট হয়নে ডেট মিন্স এ যোনটো এৰেঞ্জমেণ্ট সেইটো নহব সো আমার এটু কারেক্ট হল এ অ্যারেঞ্জমেন্টটু কারেক্ট হল ওকে সো এটা কোয়েশনটু হল হু ইজ দ্য টলেস্ট টলেস্ট কোন সবতকে বেক সাইডত থকাটো টলেস্ট হয় দ্যাট মিন্স ডি ইজ দ্য টলেস্ট ওকে সো কোনটো অপশন কারেক্ট হব অপশন বি টু কারেক্ট হব ডি
Last question to Sok. Which one set of letters, when sequentially placed at the gaps in the given letter series, shall complete it? So, your letter series ta diya ase. A letter series ot kisuman gap ase. Dekhi se, letter series tut kisuman gap ase. So, ami ki koribo lagibo? A gap pilak fill up koribo lagibo. Okay? So, anyway, question brought at a pattern thake. Mane at a pattern not letter or at a group repeat hoi thake. Okay? Etia pattern to kaneke repeat hoi ase. Hetu liabole first ami series to count korilom. So, ami series to count korilom. Letter kinu count korim. Aur logote gaps kinu count korim. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15. So, ami kiman palo? 15 palo. এতিয়া আমি কি কৰিব লাগিব 15 ৰ ফেক্টৰছ কি কি হেতু আমি জানিব লাগিব মানে কি কি আমি নম্বৰে মাল্টিপ্লাই কৰিলে 15 পাও 3 5 আৰু 15 1 15 ইজ 15 হয়নে সো সাইটা আমি নম্বৰ পালো সো এতিয়া আমি এ নম্বৰ কেটাৰ প্যাটাৰ্নত ভাগ কৰিব লাগিব এ সিৰিজটো সো এতিয়া সক ইয়াত সাইটা নম্বৰ আছে 3 5 1 15 যদি 1 এটা এটাকে ভাগ কৰো তেতিয়া আমাৰ এক্সাক্ট প্যাটার্নটো আমি গম নাপাম আৰু 15 এ কেনেকৈ ভাগ কৰিম গোটে সিৰিজটোতে 15 টা আছে হয়নে সো 1 আৰু 15 আমি স্কিপ কৰি দিম এটো ইউজ নকৰো এতিয়া কি বাকি থাকিলে 3 আৰু 5 সো এই সিৰিজটো মই ইয়াত লিখি লওঁ সো এতিয়া আমি কি কৰিম এই সিৰিজটোক 3 বা 5 এ ভাগ কৰিম মই ফার্স্ট 5 এ ভাগ কৰি চাও ওকে 1 2 3 4 5 5 5 কে ভাগ কৰিম ওকে 1 2 3 4 5 1 2 3 4 5 সো তিনটা গ্রুপ উলালে এতিয়া সক এই গ্রুপটো লগত এই গ্রুপটোৰ কিবা সম্বন্ধ থাকিব পাৰে এই গ্রুপটো লগত এই গ্রুপটোৰ কিবা সম্বন্ধ থাকিব পাৰে আৰু যদি এনেকে এটো গ্রুপৰ লগত এটো একো সম্বন্ধ নাথাকে তেন্তে আমি অল্টারনেট ওয়াইজ চাম এটো গ্রুপৰ লগত এটো গ্রুপৰ কিবা সম্বন্ধ থাকিব পাৰে ওকে সো এতিয়া সক ফার্স্ট গ্রুপটোত সক লাস্টত কি আছে বি আছে আৰু এ লাস্ট গ্রুপটোটো লাস্টত বি আছে সো আমি ইয়াত বি পুট কৰি চাব পাৰো ওকে এতিয়া সক ইয়াত বিৰ আগত এ আছে আৰু ইয়াতো বিৰ আগত এ আছে দ্যাট মিনস এ বিটোৰ আগত আমি এ পুট কৰি চাব পাৰো হয়নে ওকে সো এতিয়া ফাৰ্ষ্টত যোনকেইটা গেপ আছে তাত আমি কি পুট কৰিম এতিয়া ইয়াত অপশ্যনকেইটা চাওক এই অপশ্যনকেইটাত ফাৰ্ষ্ট লেটাৰটো এ হয় অকল অপশ্যন দিত লাষ্ট লেটাৰটো বি হয় সো এই তিনিটা অপশ্যনত ফাৰ্ষ্ট লেটাৰটো এ হয় সো আমি এটো ফাৰ্ষ্ট ধৰি চাম অকে যদি এত পেটাৰ্ণটো নবনে তেন্তে আমি বিটো ধৰি চাম অকে সো ফাৰ্ষ্ট গেপ গীতাত আমি কি কৰিম এ পুট কৰি দিম এতিয়া চক পেটাৰ্ণটো চক এ এ বি এ বি এ এ বি এ বি এ এ বি এ বি চ' পেটাৰ্ণটো এনেকৈ গৈ আছে ডেট মিনছ এই পেটাৰ্ণটো আমাৰ ৰাইট হয় অ'কে এটা পেটাৰ্ণ ফৰ্ম আছে ইয়াত পেটাৰ্ণটো হৈছে এ এ বি এ বি এ এ বি এ বি মানে দুটা এ বি দেন এটা এ বি এ এ বি এ বি এ এ বি এ বি এ এ বি এ বি সো এতিয়া গেপ কেইটাত আমি কি কি লেটাৰ পালো এ এ এ বি দেন এ অ'কে এ এ এ বি এ সো এই লেটাৰকেইটা কোনটো অপশ্যনত আছে অপশ্যন চিটো চাওক এ এ এ বি এ ডেট মিনছ অপশ্যন চি ইজ কাৰেক্ট অ'কে